নমস্কাৰ মাইনিজনীৰ প্ৰত্যেকগৰাকী দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই অমৰজ্যোতি বৰা আৰু এই মুহূৰ্তত লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। মহানগৰী চচলত উচ্ছেদৰ বিৰোধিতাৰে বিধায়ক অখিল গগৈৰ প্ৰতিবাদ। শিলখাকুৰ উচ্ছেদিত লোকক সংস্থাপনৰ দাবীত কৃষক মুক্তিৰ সংগ্ৰাম সমিতিয়ে এক উত্তাল প্ৰতিবাদৰ সৃষ্টি কৰিছে। সহস্ৰাধিক প্ৰতিবাদকাৰীয়ে উত্তাল কৰি তুলিছে চচলৰ পৰিৱেশ। উচ্ছেদিত লোকসকলক উপযুক্ত ক্ষতিপূৰণ আৰু পুনৰ সংস্থাপনৰ দাবীৰে উত্তাল হৈ পৰিছে প্ৰতিবাদস্থলী। কিয়নো কিছুদিন পূৰ্বেই শিলখাকুৰ বিলৰ পাৰত যিসকল লোকে বাস কৰিছিল তেওঁলোকৰ ওপৰত প্ৰশাসনে উচ্ছেদ চলাইছিল আৰু তাৰ পিছতেই বিভিন্ন মহলত এই বিষয়টোৱে প্ৰতিক্ৰিয়া সৃষ্টি কৰি আহিছিল আৰু আজি মহানগৰীৰ চচলত উচ্ছেদৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিছে বিধায়ক অখিল গগৈয়ে। শিলখাকুৰ উচ্ছেদিত লোকসকলক পুনৰ সংস্থাপনৰ দাবী আৰু ক্ষতিপূৰণ দিয়াৰ দাবী উত্থাপন কৰিছে বিধায়ক অখিল গগৈয়ে। আমি এই মুহূৰ্তত পোনে পোনে আপোনালোকক চচলৰ যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাবলৈ আমি চেষ্টা কৰিম। মই পি চি আৰ বৰ্ডক এই মুহূৰ্তত অনুৰোধ জনাম, যদি সক্ষম হয় বা যদি সম্ভৱ হয় চচলৰ সেই বিশেষ দৃশ্যাংশসমূহ আমাৰ দৰ্শকসকলক দেখুৱাবলৈ অনুৰোধ জনাম। খিলঞ্জীয়া মানুহৰ ওপৰত উচ্ছেদ কৰা কেতিয়াও মানি লোৱা নহ'ব। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এই যি উচ্ছেদ নীতি যেতিয়ালৈকে বন্ধ নহ'ব আৰু যেতিয়ালৈকে শিলখাকুৰ পাৰত বসবাস কৰা যিসকল নাগৰিক সেই নাগৰিকসকল য'ত আছে তাতে যেতিয়ালৈকে আকৌ পুনৰ সংস্থাপিত নকৰিব, ক্ষতিপূৰণ নিদিব, তেতিয়ালৈকে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু গুৱাহাটী মহানগৰ উন্নয়ন সমিতিসমূহৰ ঐক্যমঞ্চৰ সংগ্ৰাম কেতিয়াও স্তব্ধ নহ'ব। হিমন্ত বিশ্ব শৰ্মাৰ অতপালি বৃদ্ধি পাইছে, তেওঁ যি মন গৈছে তাকে কৰিবলৈ লোৱা আমি দেখিবলৈ পাইছোঁ আৰু সেইকাৰণে হিমন্ত বিশ্ব শৰ্মাক সকীয়াই দিবৰ কাৰণে আৰু উচ্ছেদ সম্পূৰ্ণৰূপে বন্ধ কৰি অসম ভূমি নীতি 2019 অনুসৰি আমাৰ তাৰ ছেকশ্যন 3 অনুসৰি আমাৰ যিবিলাক মানুহক মাটিৰ অধিকাৰ প্ৰদান কৰিব লাগে, খিলঞ্জীয়া মানুহক, ভূমিহীন মানুহক মাটিৰ অধিকাৰ প্ৰদান কৰিব লাগে, তেওঁলোকক মাটিৰ অধিকাৰ প্ৰদান কৰিবৰ কাৰণে দাবী জনাই আজি এই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। হয়, আজি আমি আপোনালোকক সকলোৱে জানে যে চচলৰ পৰা জনতা ভৱন ঘেৰাও কাৰ্যসূচী গ্ৰহণ কৰিছোঁ, জনতা ভৱন দিছপুৰলৈ চলো যাত্ৰা আৰম্ভ কৰিছোঁ, কিন্তু এতিয়ালৈকে আমাক ইয়াৰ পৰা ওলাই যাবৰ কাৰণে অনুমতি প্ৰদান কৰা হোৱা নাই। আমি দাবী জনাইছোঁ যে আমাক প্ৰতিবাদৰ অধিকাৰ, আমাক সমদলৰ অধিকাৰ, আমাক শোভাযাত্ৰা কৰাৰ অধিকাৰ,
প্রদান করব লাগিব আর গণতান্ত্রিক অধিকার হরণ করবলে হিমন্ত বিশ্ব শর্মা সরকারে যি কাম করব খুঁজছে লাঠি দেখুয়াই বন্দুক দেখুয়াই অসমের জনগণক বক করিবর কারণে যে চেষ্টা করেছে এই অপচেষ্টা বন্ধ করিবর কারণে হিমন্ত বিশ্ব শর্মা সরকার ককিয়াই দিছো আজি আপোনালোকে দেখিছে যে আমাৰ ইয়াৰ বড়ো মানুহবিলাকৰ ওপৰত উচ্ছেদ কৰা হৈছে মিচিং মানুহবিলাকৰ ওপৰত উচ্ছেদ কৰা হৈছে খিলঞ্জীয়া মুছলমান আৰু খিলঞ্জীয়া অসমীয়া ভাষী মানুহৰ ওপৰত উচ্ছেদ কৰা হৈছে অথচ সেই পুঁজিপতিবিলাকৰ ওপৰত অসমৰ আটাইতকৈ ডাঙৰ বিল্ডিং বনোৱা আপোনাৰ কি কয় আইডিয়েল হিল ভিউ হিম্মত চিংকাই বনোৱা আইডিয়েল হিল ভিউটোৰ ওপৰত এতিয়ালৈকে উচ্ছেদ কৰা হোৱা নাই কিয় কিয় বদৰুদ্দিন আজমলৰ এই শিলহাকো বিলৰ ভিতৰত থকা এতিয়াও কনষ্ট্ৰাকশ্যন চলি থকা সেই বিল্ডিংটো উচ্ছেদ কৰা হোৱা নাই কিয় কিয় অনা অসমীয়া বমিয়াই বনোৱা ৰয়েল হেৰিটেজ এই এপাৰ্টমেণ্টটো কিয় ভাঙি দিয়া হোৱা নাই কিয় টাটাৰ জিঞ্জাৰ হোটেল নামৰ হোটেলখন এতিয়ালৈকে ভাঙি দিয়া হোৱা নাই কিয় আজি যদি হিম্মত চিংকাৰ বিল্ডিং ভাঙি দিবলৈ সাহস কৰে তেতিয়া অসমীয়াই শিলহাকোৰ পৰা আমি উঠি দিম কিন্তু খিলঞ্জীয়াৰ ওপৰত উচ্ছেদ কৰিব আৰু পুঁজিপতিবিলাকক বহিৰাগতবিলাকক বনিয়াবিলাকক আৰু বদৰুদ্দিনৰ নিচিনা ৰাজনীতিকবিলাকক সাম্প্ৰদায়িক ৰাজনীতিবিলাকক তেওঁলোকে ইয়াতে ভূমি দখল কৰিবলৈ দিব ইয়াত কনষ্ট্ৰাকশ্যন কৰিবলৈ দিব এইটো কেতিয়াও মানি লোৱা নহ'ব গতিকে হিমন্ত বিশ্ব শৰ্মা চৰকাৰক সকীয়াই দিবৰ কাৰণে বিজেপি আৰু আৰ এছ এছৰ চৰকাৰক সকীয়াই দিবৰ কাৰণে শেষবাৰৰ কাৰণে সকীয়াই দিবৰ কাৰণে আজি দিছপুৰলৈ যাওঁ বলক এই কাৰ্যসূচী গ্ৰহণ কৰিছোঁ চৰকাৰে ইমান ভয় খাইছে কিয় কাৰণ চৰকাৰৰ ভৰিৰ তলৰ মাটি নাই মানুহে চৰকাৰক ভাল নাপায় হিমন্ত বিশ্ব শৰ্মাই মেনেজ কৰি কোনোবা সংগঠনৰ পৰা জনপ্ৰিয় মুখ্যমন্ত্ৰীৰ চাৰ্টিফিকেট আনি একো লাভ নাই তেওঁ ইতিমধ্যে অসমৰ জনগণৰ হৃদয়ৰ পৰা আঁতৰি গৈছে তেওঁ এজন স্বেচ্ছাচাৰী শাসক ৰূপে খিলঞ্জীয়া বিৰোধী শাসক ৰূপে জনগণ বিৰোধী শাসক ৰূপে আৰু নৈৰাজ্যবাদী এজন মানুহ ৰূপে হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে প্ৰতিষ্ঠিত হৈছে গতিকে হিমন্ত বিশ্ব শৰ্মাৰ এই স্বেচ্ছাচাৰিতাক কেতিয়াও ৰেহাই দিয়া নহ'ব অন্য স্থানত নহয় গুৱাহাটীৰ মাজবজীয়াত শিলহাকো বিলৰ পাৰত খালী থকা ঠাইত য'ত পুঁজিপতিবিলাকে মাটি দখল কৰি আছে সেই ঠাইত আমাক ভূমি লাগিব সেই ঠাইত আমাক পুনৰ সংস্থাপন লাগিব আৰু পুনৰ সংস্থাপন লাগিব ক্ষতিপূৰণ সহকাৰে ঘৰ ভাঙিছে ঘৰবিলাকৰ দাম তেওঁ ঘূৰাই দিব লাগিব এনে বুলডোজাৰ চলাই খিলঞ্জীয়াৰ মাটিৰ ওপৰত খিলঞ্জীয়াৰ ভূমিৰ ওপৰত খিলঞ্জীয়া ঘৰৰ ওপৰত আক্ৰমণ কৰাটো কেতিয়াও সহ্য কৰা নহ'ব বটদ্ৰৱাৰ গোটেই ঘটনাটোৱে প্ৰমাণ কৰিছে যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত শাসন বুলি আইন শৃংখলা বুলি কোনো কথা নাই আইন শৃংখলা যে সম্পূৰ্ণৰূপে ধ্বস্ত হৈ গৈছে কালি নিজেই মন্ত্ৰী পীযুষ হাজৰিকা হিমন্ত বিশ্ব শৰ্মাৰ সোঁহাত পীযুষ হাজৰিকাই স্পষ্ট ভাষাত কৈছে যে থানা জ্বলাই দিয়াৰ পাছত আৰু আইন শৃংখলা কি থাকে যদি এখন ৰাজ্যত আইন শৃংখলা নাইয়ে পীযুষ হাজৰিকাই নিজৰ মন্ত্ৰীজনে স্বীকাৰ কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ আটাইতকৈ ঘনিষ্ঠ মন্ত্ৰীজনে স্বীকাৰ কৰিছে যে অসমত আৰু আইন শৃংখলা পৰিস্থিতি নাই খতম হৈ গৈছে গতিকে এতিয়া হিমন্ত বিশ্ব শৰ্মাই গৃহমন্ত্ৰী হিচাপে পদত্যাগ কৰিব লাগে এইটোৱে হ'ল ৰাইজৰ দলৰ প্ৰধান দাবী দ্বিতীয় কথাটো হ'ল আপোনালোকে চাওক যে থানাৰ ভিতৰত কেনেকৈ এজন মানুহক হত্যা কৰিব পাৰে তাৰ ন্যায়িক তদন্ত হ'লনে তাৰ মেজিষ্ট্ৰিয়েল এনকোৱাৰীৰ ব্যৱস্থা কৰি যিসকলে হত্যা কৰিলে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হ'লনে এক নম্বৰ দুই নম্বৰ থানাত কেনেকৈ আক্ৰমণ কৰিবলৈ দুষ্কৃতিকাৰীয়ে সাহস কৰিলে কেনেকৈ দিনৰ পোহৰত এখন থানাৰ ভিতৰত কেনেকৈ আক্ৰমণ কৰিবৰ কাৰণে সাহস কৰিলে দুষ্কৃতিকাৰীয়ে সেই দুষ্কৃতিকাৰীসকলক থানা আক্ৰমণ কৰাৰ ক্ষেত্ৰত বাধা প্ৰদান কৰা নহ'ল কিয় বাধা প্ৰদান কৰা নহ'ল কিয় কিয় পুলিচে সেই সময়ত মনে মনে থাকিলে কিয় পুলিচে লাঠিডাল বন্ধ কৰি ৰাখিলে আজি যে আমি আন্দোলন কৰোঁতে লাঠিডাল লৈ ইয়াতে ৰৈ আছেহি কিয় সেই সময়ত থানা জ্বলাই দিয়া অৱস্থাত থানা ভঙা অৱস্থাত থানাৰ পুলিচক মাৰপিট কৰাৰ অৱস্থাত কিয় নগাঁৱৰ পুলিচে কিয় সেই মানুহবিলাকক প্ৰতিহত নকৰিলে কিয় প্ৰতিৰোধ নকৰিলে কিয় লাঠিচাৰ্জ নকৰিলে কিয় কন্ধোৱা গেছ নিদিলে কিয় তেওঁলোকৰ ওপৰত ব্লেংক ফায়াৰ তেওঁলোকৰ সন্মুখত ব্লেংক ফায়াৰ নকৰিলে কিয় কিয় কৰা নহ'ল সেই প্ৰশ্নটোৰ জবাব অসমৰ ৰাইজক হিমন্ত বিশ্ব শৰ্মাই দিব লাগিব তৃতীয় কথা
আমি একেটা সময়তে থানা আক্রমণৰ ঘটনাক যেনেকৈ সম্পূর্ণ নিন্দা কৰিছো একেটা সময়তে বুলডোজার চলাই সাধারণ মানুহৰ ঘর ভাঙি দিয়াটোকো আমি একেটা সময়তে সমানে আমি গৰিহণা দিছো সংবাদ মাধ্যমে কেৱল বুলডোজার লগাই ঘর ভঙার কথাটো মূল কথাটো প্রচার করে টাইম এট নামৰ চ্যানেলটোৱে অকল মূৰ কেৱল এই কথাটো প্রচার কৰিছে উদ্দেশ্য প্ৰণোদিতভাৱে আর এস এসক হিমন্ত বিশ্ব শর্মাক বিজেপিক সহায় করবর কারণে তেওঁলোকে এটা কথা কাটি লৈ প্রকাশ করে মই কি কৈছো মই কৈছো একেটা সময়তে তিনটা কাণ্ড গৰিহণা দিছো একেটা সময়তে সমানভাৱে এক নম্বর যে কেনেকৈ এজন মানুহ পুলিশৰ থানাত মৃত্যু হবলৈ পালে দুই নম্বর কেনেকৈ পুলিশ থানা আক্রমণ কৰিবলৈ সাহস করলে সেই দুষ্কৃতিকারীসকলক কিয় লগে লগে প্রতিহত করা নহল আর তিনি নম্বর কেনেকৈ মানুষের ঘরের উপর বুলডোজার চলোৱা হল এই তিনিটা কথা মই একেলগতে কৈছো সংবাদ মাধ্যমে যাতে কোনো পধ্যে সাম্প্রদায়িক রাজনীতি করবলৈ গৈ আর এস এস আর বিজেপিক সহায় করবলৈ গৈ যাতে মোৰ কথাটো এটা অংশ কালি মই টাইম এইটত দেখিছো যে মোৰ কথাটো এটা অংশ গুরুত্ব দিয়ে বাকি কথাখিনি লুকুৱাই তেওঁলোকে আমাক বদনামী করবলৈ চেষ্টা করে আমি অসমীয়া মানুষ হয় আমি খিলঞ্জীয়া মানুষ হয় আমি অসমৰ কাৰণে প্ৰাণ দিবৰ কাৰণে সাজু থকা মানুহ হয় আমাক যদি কোনোবাই এটা পক্ষৰ মানুহ বুলি প্ৰতিষ্ঠা কৰিব খোজে এইটো কেতিয়াও মানি লোৱা নহ'ব আমি আকৌ এবাৰ কৈছো যে হিমন্ত বিশ্ব শর্মা চৰকাৰৰ দিনত অৰাজকতা কৈছে চৰকাৰৰ কোনো অস্তিত্ব নাই বিজুস হাজৰিকাৰ মতে আইন শৃংখলা সম্পূৰ্ণৰূপে শেষ হৈ গৈছে গতিকে হিমন্ত বিশ্ব শর্মাই পদত্যাগ কৰিব লাগে গৃহমন্ত্ৰী হিচাপে তাৰ কোনো বিকল্প নাই আৰু সেই কথাটো লুকুৱাবৰ কাৰণে সাধারণ নাগরিকর ঘর ভাঙি লৈ বুলডোজার চলাই হিটলারি রাজ করিবর কারণে কোনো সরকারক অনুমতি দেওয়া নহব।